নমস্কাৰ মোদী চৰকাৰৰ ক'ভিড নীতিয়ে সকলোকে আশ্বস্ত কৰিব পৰা নাই বৰঞ্চ বহু ক্ষেত্ৰত দেশৰ বিজ্ঞানীসকলকো হতাশাগ্ৰস্ত কৰি তুলিছে মোদী চৰকাৰৰ ক'ভিড নীতি আৰু বিজ্ঞানীসকলৰ লগত এই চৰকাৰৰ সম্পৰ্কৰ বিষয়ে আমি আজি আলোচনা কৰিব খুজিছোঁ আপোনালোকে গ্ৰাফিক্সত দেখি থাকিব যে মোদী চৰকাৰৰ ক'ভিড নীতিয়ে দেশৰ বিজ্ঞানীসকলক নিৰাশ কৰিছে যোৱা ত্ৰিছ এপ্ৰিলত দেশৰ আঠশজন বিখ্যাত বিজ্ঞানীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ এখন চিঠি লিখিছিল এই চিঠিখনত বিজ্ঞানীসকলে আক্ষেপ কৰিছে যে আমাক ক'ভিড ভাইৰাছৰ গতি প্ৰকৃতি অধ্যয়ন কৰিবলৈ নিয়োগ কৰা হৈছিল ভাইৰাছৰ গতি প্ৰকৃতি নিৰূপণৰ বাবে কিন্তু আমাক তথ্য লাগিব চৰকাৰী এজেঞ্চিসমূহে আমাক কেতিয়াও তথ্য নিদিয়ে তথ্যৰ বাবে আমি হাহাকাৰ কৰিব লগা হৈছিল আমি প্ৰামাণিক তথ্য নাপালে অধ্যয়ন কৰিব নোৱাৰোঁ যদি বিজ্ঞানীয়ে প্ৰামাণিক তথ্য নাপায় যদি ডেটা নাপায় তেনেহ'লে তেওঁলোকে অধ্যয়ন কৰাত অসুবিধা হয় প্ৰমাণ ভিত্তিক তথ্যৰ আধাৰত চলা অধ্যয়নেহে চৰকাৰী নীতি নিৰ্ধাৰণত সহায় কৰিব চৰকাৰে যি নীতি গঠন কৰিব যি নীতি নিৰ্মাণ কৰিব বা নীতি গ্ৰহণ কৰিব সেই নীতি প্ৰামাণিক বৈজ্ঞানিক ভিত্তিৰ তথ্যৰ আধাৰত হ'ব লাগিব এতিয়া চৰকাৰী নীতি ব্যৰ্থ হোৱাৰ একমাত্ৰ কাৰণ প্ৰমাণ ভিত্তিক তথ্যৰ অভাৱ এই কথাটো মই কোৱা নাই এই কথাটো কৈছে আঠশজন ভাৰতৰ বিখ্যাত বিজ্ঞানীয়ে এখন আনুষ্ঠানিক পত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ তেওঁলোকে এই কথাটো লিখিছে এইখিনি কথা লিখিছে এটা আকৌ কৈছোঁ মই এতিয়া চৰকাৰী নীতি ব্যৰ্থ হোৱাৰ কাৰণ প্ৰমাণ ভিত্তিক তথ্যৰ অভাৱ এই কথাটোৰ কাৰণেই চৰকাৰী নীতি ক'ভিড নীতি ব্যৰ্থ হৈছে এই কথাটো আঠশজন বিজ্ঞানীয়ে ত্ৰিছ এপ্ৰিলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক জনাইছে এই আঠশজন বিজ্ঞানীয়ে যি মুকলিভাৱে ক্ষোভ প্ৰকাশ কৰিলে এই ক্ষোভ প্ৰকাশৰ পিছতেই বিখ্যাত ভাইৰলজিষ্ট শ্বাহিদ জামিল এই ক'ভিড ব্যৱস্থাটোৰ পৰা আঁতৰি আহিল তেওঁ চৰকাৰী যিটো ক'ভিড প্ৰশমন ব্যৱস্থা তাৰ লগত ডক্টৰ ছাহিদ জামিল জড়িত আছিল তেওঁৰ নেতৃত্বত আছিল আৰু তেওঁ এই বিজ্ঞানীসকলৰ ক্ষোভৰ পাছতেই তেওঁ তাৰ পৰা আঁতৰি আহিলে ষোল্ল মে'ত যোৱা ষোল্ল মে'ত ভাৰত চৰকাৰৰ বিজ্ঞান উপদেষ্টা মণ্ডলীৰ সভাপতি পদৰ পা শ্বাহিদ জামিলে পদত্যাগ কৰিলে এইটো খুব গুৰুত্বপূৰ্ণ কথা তেওঁ পৃথিৱীৰ প্ৰথম দহজন ভাইৰলজিষ্টৰ ভিতৰত এজন তেওঁ আছিল এজন এই ভাৰত ভাৰত চৰকাৰৰ বিজ্ঞানী উপদেষ্টা মণ্ডলীৰ সভাপতি এই কভিড পৰিস্থিতিৰ বাবে এই বিশেষ উপদেষ্টা মণ্ডলী গঠন কৰা হৈছিল বিশ্ববিখ্যাত এই ভাইৰলজিষ্টজনে চাৰিদিন পূৰ্বে পদত্যাগৰ চাৰিদিন পূৰ্বে বাৰ মে' তাৰিখে নিউয়ৰ্ক টাইমছত এটা প্ৰবন্ধ লিখিছে এই প্ৰবন্ধটোত জামিলে যিখিনি কথা কৈছে সেই একেখিনি কথা আঠশজন বিজ্ঞানীৰ আবেদনখনতো সেই একেটা কথাই আছে এই নিবন্ধটোত জামিলে কৈছে যে চৰকাৰী নীতি নিৰ্ধাৰণ সদায় প্ৰমাণিত তথ্যৰ ওপৰত নিৰ্ভৰশীল মোৰ আশংকা হৈছে যে নীতি নিৰ্ধাৰণত বিজ্ঞানীসকলক বিশ্বাসত লোৱা হোৱা নাই বিজ্ঞানীসকলে যিধৰণে কামত আগবাঢ়ি গৈছে চৰকাৰৰ নীতি সমান্তৰালভাৱে আগবাঢ়ি গৈছে বিজ্ঞানীসকলক কনফিডেঞ্চত বিশ্বাসত নোলোৱাকৈ চৰকাৰ আগবাঢ়িছে জামিলে কৈছিল যে বৈজ্ঞানিক তথ্যৰ আধাৰত নীতি নিৰ্ধাৰণ হোৱা নাই এতিয়া যি চৰকাৰে নীতি নিৰ্ধাৰণ কৰিছে যি কভিড নীতি গ্ৰহণ কৰিছে সেয়া বৈজ্ঞানিক তথ্যৰ আধাৰত হোৱা নাই এজন বিজ্ঞানী হিচাপে মই চৰকাৰক তথ্য দিব পাৰোঁ নীতি নিৰ্ধাৰণ চৰকাৰৰ বিষয় মই কেৱল চৰকাৰক তথ্য দিব পাৰোঁ প্ৰামাণিক তথ্য দিব পাৰোঁ কিন্তু নীতি চৰকাৰে তাৰ আধাৰত নিৰ্মাণ কৰে নকৰে সেইটো চৰকাৰৰ বিষয় আপোনালোকে বহুতেই জামিলৰ নাম শুনিছে এই ক'ভিড ভাইৰাছৰ গতি প্ৰকৃতিৰ গৱেষণাত যিবোৰ লেবৰেটৰী এতিয়া ব্যস্ত হৈ আছে যিবোৰ লেবৰেটৰীক এই দায়িত্ব দিয়া হৈছে সেই লেবৰেটৰীবিলাকৰ এটা কনচৰটিয়াম এটা ডাঙৰ গোট গঠন কৰা হৈছিল আৰু সেই গোটটোৰ উপদেষ্টা মণ্ডলীৰ সভাপতি আছিল ডক্টৰ ছাহিদ জামিল ডাউন টু আৰ্থ নামৰ এখন আলোচনী আপোনালোকে বহুতেই পঢ়িছে বহুতেই নাম শুনিছে এই আলোচনীখন পৰিৱেশ সংক্ৰান্তীয় আলোচনী এই ডাউন টু আৰ্থত এটা বৰ ভয়ংকৰ তথ্য বাহিৰ কৰিছে ডাউন টু আৰ্থৰ তথ্য মতে এই বছৰ দুহেজাৰ একৈছ চনৰ জানুৱাৰীৰ পৰা ওঠৰ মাৰ্চ পৰ্যন্ত লেবৰেটৰীসমূহক অৰ্থাৎ যিবোৰ পৰীক্ষাগাৰ ক'ভিড ভাইৰাছৰ গতি প্ৰকৃতিৰ নিৰ্ণয়ত ব্যস্ত হৈ আছে সেই লেবৰেটৰীসমূহলৈ মাত্ৰ সাত হাজাৰ ছশ চৌষষ্ঠিটা নমুনা পঠোৱা হৈছে নমুনা মানে পজিটিভ চেম্পল ক'ভিড ভাইৰাছৰ পজিটিভ চেম্পুল পঠোৱা হৈছে মাত্ৰ সাত হাজাৰ ছশ চৌষষ্ঠিটা এই সাত হাজাৰ ছশ চৌষষ্ঠিটা নমুনা দেশৰ সেই সময়ৰ অৰ্থাৎ জানুৱাৰীৰ পৰা ওঠৰ মাৰ্চ পৰ্যন্ত সেই সময়ৰ যি পৰীক্ষা বা যি নমুনা তাৰ এক শতাংশৰো কম মন কৰিব বিজ্ঞানীসকলে প্ৰাপ্ত তথ্য মাত্ৰ এক শতাংশৰো কম তথ্য পাইছে এক শতাংশৰো কম নমুনা পাইছে যাৰ ফলত ক্ষুভিত হৈ ক্ষোভিত হৈ আঠশজন বিজ্ঞানীয়ে চিঠি লিখিছে আৰু এজন জ্যেষ্ঠ বিজ্ঞানীয়ে তেওঁৰ পদৰ ত্যাগ কৰিছে পদৰ পৰা তেওঁ আঁতৰি আহিছে ছাহিদ জামিলৰ আক্ষেপ এটাই যে যদি তথ্যই নাই গৱেষণা হ'ব কেনেকৈ নিউয়ৰ্ক টাইমছত যিটো আৰ্টিকেল লিখিছিল যিটো প্ৰবন্ধ লিখিছিল তাত ডক্টৰ শ্বাহিদ জামিলে কৈছে এটা ভয়ংকৰ খবৰ তেওঁ তাত দিছে যে দুটা ভেৰিয়েণ্ট দুটা ভেৰিয়েণ্ট দুহেজাৰ বিছ চনৰ ডিচেম্বৰত আৰু এই বছৰৰ জানুৱাৰীত ভাৰতত উপস্থিত থকাৰ স্পষ্ট প্ৰমাণ আমাৰ হাতত আছিল এইটো এটা খুব গুৰুত্বপূৰ্ণ কথা তেওঁ কৈছে যে ব্ৰাজিলান ভেৰিয়েণ্টটো দুহেজাৰ বিছ চনৰ ডিচেম্বৰত ভাৰতত উপস্থিত আছিল আমি স্পষ্ট গৱেষণালব্ধ তথ্য আৰু ইউ কে ভেৰিয়েণ্ট জানুৱাৰী মাহতে ভাৰতবৰ্ষত ধৰা পৰিছিল এই সকলোখিনি জনাৰ পাছতো নৰেন্দ্ৰ মোদীৰ চৰকাৰে নিৰ্বাচনী প্ৰচাৰ চলাবৰ বাবেই এই কথাবিলাকত কোনো গুৰুত্ব নিদিলে আৰু শেষত তেওঁ অতিষ্ঠ হৈ শেষত তেওঁ বিদেশৰ এখন কাকতত নিউয়ৰ্ক টাইমছত এটা নিবন্ধ লিখি পৃথিৱীবাসীক জনাব লগা হ'ল এই কথাটো আমাৰ বাবে অত্যন্ত দুৰ্ভাগ্যজনক আৰু চৰকাৰৰ ক'ভিড নীতিৰ ব্যৰ্থতাৰ অন্যতম কাৰণ বুলি পৃথিৱী জুৰি আজি চিহ্নিত হৈছে এতিয়া আহক মই আলোচনা কৰোঁ ভেকচিন পলিচীৰ ওপৰত মোদী চৰকাৰৰ ভেকচিন নীতি আপোনালোকে গ্ৰাফিক্সত দেখিব যে আমি সকলোৱে জানো যে ভেকচিনেই এতিয়া মানৱ জাতিৰ শেষ পৰষা সাৰ্বজনীন টীকাকৰণেই আমাৰ সমাজক ৰক্ষা কৰাৰ একমাত্ৰ উপায় তাৰ বাহিৰা আৰু ক'ভিডক মোকাবিলা কৰাৰ এই মুহূৰ্তত কোনো অন্য উপায় ওলোৱা নাই এই মুহূৰ্তত যদি পৃথিৱীৰ সকলো মানুহক সকলো বয়সৰ সকলো জীৱন যাত্ৰাৰ মানুহক যদি টীকাকৰণ কৰিব পৰা হয় তেনেহ'লে ক'ভিডৰ পৰা আমি হাত সাৰিব পাৰিম আৰু এইটো অসম্ভৱ নহয় ইয়াৰ পূৰ্বে ভাৰতবৰ্ষত পালছ পলিঅ' একান্নব্বৈ চনৰ পৰা দীৰ্ঘ এশ বিছ বছৰ আমাৰ ইয়াত চলিছিল গতিকে এই পালছ পলিঅ'ই আমাক যথেষ্টখিনি সকাহ দিছে পৃথিৱীৰ পৰা বৰাই আমি নিৰ্মূল কৰিব পাৰিছোঁ মেলেৰিয়া আমি নিৰ্মূল কৰিব পাৰিছোঁ গতিকে পৃথিৱীত এই ধৰণৰ ঘটনা নিয়ন্ত্ৰণলৈ অনাটো সময় ল'ব কষ্টসাধ্য কিন্তু অসম্ভৱ একো নহয় কিন্তু ইয়াৰ বাবে যিটো ভেকচিন নীতি গ্ৰহণ কৰিব লাগিব সেই নীতিও কিন্তু মোদীয়ে যি নীতি গ্ৰহণ কৰিছে সি আজিৰ তাৰিখত ব্যৰ্থতাত পৰ্যবিত হৈছে পৃথিৱীৰ সকলো দেশেই প্ৰায়বোৰ দেশেই মই যোৱা সাৰাংশটো আপোনালোকক তালিকা মই দেখুৱাই দিছিলোঁ যে পৃথিৱীৰ প্ৰায়বোৰ দেশেই যোৱা বছৰ দুহেজাৰ বিছ চনৰ মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ এইকেইটা মাহৰ ভিতৰত মিলিয়ন মিলিয়ন ড'জ এশ মিলিয়ন ডেৰশ মিলিয়ন দুশ মিলিয়ন ড'জ বুকিং কৰিলে তেওঁলোকে লেবৰেটৰীবিলাকক জনাই দিলে যে ইমানখিনি আমাক ভেকচিন লাগিব আৰু লেবৰেটৰীবিলাকে সেই অনুসৰি উৎপাদন কৰিবলৈ আৰম্ভ কৰিলে আৰু আমেৰিকাত এতিয়া সৰহ সংখ্যক মানুহৰে ভেকচিনেশ্যন সম্পূৰ্ণ হৈছে ইউৰোপৰ সৰহভাগ দেশত ভেকচিনেশ্যন প্ৰায় সম্পূৰ্ণ হৈছে দুটাকৈ ড'জ আমাৰ ভাৰতবৰ্ষত দুহেজাৰ বিছ চনৰ মে' জুন জুলাই আগষ্ট ছেপ্টেম্বৰ আটাইকে মাহ ভাৰত চৰকাৰ শুই থাকিল কোনো বুকিং নাই বৰঞ্চ জানুৱাৰী মাহত আৰম্ভ কৰিলে বুকিং দুহেজাৰ একৈছ চনৰ জানুৱাৰী মাহত বুকিং আৰম্ভ কৰিলে লেবৰেটৰীবিলাকে নেজানিলে যে ভাৰত চৰকাৰক কিমান ভেকচিন প্ৰয়োজন হ'ব আৰু সেইটো জনা হ'লে তেওঁলোকে যদি আগৰ পৰাই উৎপাদন আৰম্ভ কৰিলেহেঁতেন সেই যদি টাৰ্গেট কৰি পেলাই তেওঁলোকে তেওঁলোকৰ যন্ত্ৰ পাতি যদি সম্প্ৰসাৰণ কৰিলেহেঁতেন আজি আমাৰ এই অৱস্থা কেতিয়াও নহয় জানুৱাৰীৰ পৰা মে' মাহৰ ভিতৰত যোৱা জানুৱাৰীৰ পৰা এই মাহলৈকে ভাৰত চৰকাৰে ভেকচিন কিনিছে তিনিশ পঞ্চাছ নিযু ড'জ তিনিশ পঞ্চাছ মিলিয়ন ড'জ ইয়াত কোটিৰ হিচাপত পঁয়ত্ৰিছ কোটি হ'ব এই পঁয়ত্ৰিছ কোটি ড'জৰ আকৌ ছয় কোটি পঞ্চাছ লাখ ভেকচিন নৰেন্দ্ৰ মোদীয়ে অৱলীলাক্ৰমে বিদেশলৈ ৰপ্তানি কৰিছে এতিয়া এই বিদেশলৈ ৰপ্তানি কৰা যিখিনি ভেকচিন সেইখিনি ভেকচিনেৰে দুটাকৈ ড'জ দিল্লী আৰু মুম্বাই সকলো মানুহক দিব পৰা গ'লহেঁতেন কিন্তু এই ছয় কোটি পঞ্চাছ লাখ ড'জ তেখেতে নিজৰ ইচ্ছামতে বিদেশলৈ পঠাই দিছে আৰু ক'ভিড ভেকচিন ক'ভিড ভেকচিন ৰপ্তানি কৰি দেশৰ মানুহক কিয় বঞ্চিত কৰা হ'ল এই বিষয়ত প্ৰশ্ন তুলি দিল্লী চহৰত পোষ্টাৰ মৰাৰ বাবে পঁচিছজন যুৱকক গ্ৰেপ্তাৰ কৰা হ'ল এইফালে অতিমাৰী এইফালে অক্সিজেন নাই এইফালে গংগাত হাজাৰ হাজাৰ মৃতদেহ ভাঁহি আহিছে এইফালে ভেকচিন নাই আর তার উপর যদি আপনি প্রতিবাদ বলে যায় তেনে হলে জেল ভাত নিশ্চিত এটা সৰু ক্লিপিং লওঁ আহক प्रधानमंत्री मोदी के खिलाफ पोस्टर लगाने के मामले में अब तक 25 लोग गिरफ्तार कर लिए जा चुके हैं आपको बता दें दिल्ली में अलग अलग जगहों में पीएम मोदी के खिलाफ बकायदा पोस्टर चस्पा किए गए हैं जिस पर लिखा है मेरे बच्चों की वैक्सीन विदेश क्यों भेज दी इस पर दिल्ली पुलिस ने 25 लोगों के खिलाफ एफआईआर दर्ज की है और करीब 25 लोगों को ही गिरफ्तार किया है पोस्टर पर लिखा था मेरे बच्चों को वैक्सीन मेरे बच्चों की वैक्सीन विदेश क्यों भेज दी इसको लेकर काफी सियासत इस वक्त गर्म है और बता दें आपको कांग्रेस के नेता राहुल गांधी और प्रियंका गांधी बकायदा ट्विटर पर इस तस्वीर को इस पोस्टर को साझा कर चुके हैं उन्होंने अपनी बकायदा प्रोफाइल पिक्चर भी इस पोस्टर की बना दी है मुझे गिरफ्तार करो अब आम आदमी पार्टी के नेता भी ये कह रहे हैं आम आदमी पार्टी के विधायक कुलदीप कुमार ये कह रहे हैं दिल्ली के कई इलाकों में रहस्यमय तरीके से ये पोस्टर दिखे सोशल मीडिया में ये पोस्टर छाए हुए हैं मोदी जी हमारे बच्चों की वैक्सीन विदेश क्यों भेज दी ये पोस्टर में लिखा गया है और दिल्ली के कई इलाकों में अचानक आज सुबह ये पोस्टर दिखाई दिए अब आम आदमी पार्टी के कई विधायक कह रहे हैं कि हम भी लगाएंगे ये पोस्टर कांग्रेस के कई नेताओं ने बाकायदा ट्विटर पर अपनी प्रोफाइल पिक्चर की जगह ये पोस्टर लगा दिया है और कहा है कि अब हम সেয়া আছিল নতুন দিল্লীৰ পোষ্টাৰকেন্দ্ৰিক ঘটনা যে ভেকচিন বিদেশলৈ ৰপ্তানি কৰাৰ প্ৰতিবাদ কৰোঁতে পঁচিছজন যুৱকক গ্ৰেপ্তাৰ কৰা হৈছিল বৰ্তমান যিখিনি ভেকচিন আমাৰ ভাৰত চৰকাৰে ক্ৰয় কৰিছে যোৱা জানুৱাৰী মাহৰ পৰা এই মে' মাহ পৰ্যন্ত এইখিনি ভেকচিনেৰে মুঠ চৈধ্য কোটি পঁচিছ লাখ মানুহক দুটাকৈ ভেকচিন দিব পৰা হ'ব এই এশ ত্ৰিছ কোটি মানুহৰ দেশখনত চৈধ্য কোটি পঁচিছ লাখ মানুহক দুটাকৈ ভেকচিন দিব পৰা হ'ব আৰু যদি আপুনি ভেকচিনৰ নষ্ট হোৱাৰ হিচাপটো ধৰে ভেকচিন অলপ অলপ নষ্ট হয় স্বাভাৱিক কাৰণতে কিছু কিছু ভেকচিন নষ্ট হয় ফ'ৰ পাৰ্চেণ্ট ফাইভ পাৰ্চেণ্ট ভেকচিন নষ্ট হয় গতিকে এই ভেকচিনৰ নষ্ট হোৱাৰ হিচাপটো যদি ধৰে তেনেহ'লে বিছ শতাংশ যিসকল ভেকচিন লোৱাৰ যোগ্য অৰ্থাৎ ওঠৰ বছৰৰ ওপৰ তেওঁলোকৰ বিশ শতাংশৰ ওচৰা ওচৰি মানুহক ভেকচিন দিব পৰা হ'ব দুটাকৈ বিশ শতাংশতকৈ কম হ'ব বিছ শতাংশতকৈ বেছি নহয় এয়া হ'ল আজিৰ তাৰিখৰ ভেকচিন স্থিতি এপ্ৰিল মাহৰ মাজভাগত নৰেন্দ্ৰ মোদীয়ে যেতিয়া ভেকচিন উৎপাদক গোটবিলাকৰ লগত আলোচনা কৰি দেশবাসীক জনাইছিল যে ৰাজ্যবিলাকে নিজৰ নিজৰ ইচ্ছা অনুসাৰে উৎপাদকৰ পৰা প্ৰত্যক্ষভাৱে ভেকচিন ক্ৰয় কৰিব পাৰিব এই কথাটো এপ্ৰিলৰ মাজভাগত নৰেন্দ্ৰ মোদীয়ে টেলিভিশ্যনৰ প্ৰডাক্ট জনাই দিছিল তেওঁ ভিডিঅ' কনফাৰেঞ্চিং কৰিছিল উৎপাদক গোটবিলাকৰ লগত সেই অনুসৰি আমাৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো ভাৰত বায়'টেক আৰু চিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াক ভেকচিন যোগানৰ বাবে অৰ্ডাৰ ইতিমধ্যে প্লেচ কৰিছিল অৰ্ডাৰ দি দিছিল অকণমান ডক্টৰ শৰ্মাৰ সেই সময়ৰ ক্লিপিংটো আমি চাই লওঁ আহক আছাম হেজ ডিচাইডেড টু প্ৰকিউৰ টু ক'ৰ ভেকচিনচ ওৱান ক'ৰ ফ্ৰম চেৰাম ইনষ্টিটিউট আনাডাৰ ওৱান ক'ৰ ফ্ৰম ভাৰত বায়'টেক চ' ডেট উই কেন গিভ ফ্রী ভেকচিন টু দ্য চিটিজেন বিলঙিং টু এইটিন টু ফৰ্টি ফাইভ ইয়েৰ্ছ গ্ৰুপ লাষ্ট ইয়াৰ উই হেভ কালেক্টেড অলমষ্ট হাণ্ড্ৰেড ছিক্সটিন ক'ৰ এজ এ ড'নেশ্যন টু ফাইট কোভিড পেণ্ডেমিক উই আৰ গোৱিং টু ইউটিলাইজ ডেট মানি ডক্টৰ শৰ্মাই কৈছে যে দুই কোটি ড'জ অৰ্ডাৰ দিয়া হৈছে এক কোটি ভাৰত বায়'টেকক কোভাক্সিনৰ বাবে আৰু এক কোটি কোভিশ্বিল্ডৰ বাবে অৰ্ডাৰ দিয়া হৈছে চিৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াক যোৱা প্ৰথম তৰংগৰ সময়ত অসমৰ জনসাধাৰণে উকুণ্ঠ চিটে আমাক বৰঙণি দিছিল আৰু সেই বৰঙণিৰ এশ কোটি প্লাছ টকা আমি এই ভেকচিন ক্ৰয়ত খৰচ কৰিম এতিয়া এই মোদীয়ে যে কৈছিল যে ভেকচিন ৰাজ্যবিলাকে নিজেই কিনিব পাৰিব সেই কথাটো কিন্তু সত্য হৈ থকা নাই বৰঞ্চ আপোনালোকে গ্ৰাফিক্সত দেখিব যে প্ৰকৃততে ভেকচিন আহৰণৰ ব্যৱস্থাটো নৰেন্দ্ৰ মোদী চৰকাৰে নিজৰ হাতত ৰাখিছে কোনো ৰাজ্যই ইচ্ছা কৰিলেই এইদৰে ভেকচিন ক্ৰয় কৰিব নোৱাৰে কোনখন ৰাজ্যই কিমান ভেকচিন পাব কেতিয়া পাব সেই কথাটো কেৱল কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব এই কথাটো এতিয়া আৰু লুকাই থকা নাই এটা সৰু ভিডিঅ' ক্লিপিং চাই লওঁ দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ চিছোদিয়াই সংবাদমেলত কি কৈছিল কোভেক্সিনে কালে चिट्ठी लिखी है साफ साफ कह दिया है उन्होंने कि हम वैक्सीन नहीं दे सकते हैं उन्होंने अपनी चिट्ठी में लिखा है कि वी आर मेकिंग डिस्पैचेस एज पर द डायरेक्टिव ऑफ कंसर्न गवर्नमेंट यानी कि हम कंसर्न गवर्नमेंट के कहने पर कर रहे हैं राज्यों को वैक्सीन दे रहे हैं जाहिर सी बात है कंसर्न गवर्नमेंट ऑफिसियर्स तो सेंट्रल गवर्नमेंट के ऑफिसर्स होंगे वी देयर फोर सिंसियरली रिग्रेट दैट वी कैन नॉट मेक एनी एडिशनल सप्लाईज एज रिक्वायर्ड बाई यू तो वो कह रहे हैं कि हम आपको अब उससे ज्यादा वैक्सीन दे ही नहीं सकते जितनी हमें कंसर्न गवर्नमेंट ऑफिसर्स मतलब केंद्र सरकार कह रही है तो कोवैक्सीन की सप्लाई अब दिल्ली को बंद है और मुझे नहीं पता बाकी राज्यों को कितनी की जा रही है पर दिल्ली को तो उन्होंने लिख के दे दिया है कि हम आपको वैक्सीन नहीं दे सकते हैं क्योंकि हमें सेंट्रल गवर्नमेंट के हिसाब से वैक्सीन देनी है दिल्ली के सब लोगों को वैक्सीन लगाने के लिए दिल्ली सरकार ने एक करोड़ चौंतीस लाख वैक्सीन की डिमांड की थी सड़सठ लाख वैक्सीन हमने कोविशील्ड से मांगी थी और सड़सठ लाख वैक्सीन हमने कोवैक्सीन से मांगी थी तो इस चीज से इस चिट्ठी से एक बात साफ है कि केंद्र सरकार ही तय कर रही है कि कहा कितनी वैक्सीन जाएगी कितनी वैक्सीन देश के लोगों को लगेगी कितनी वैक्सीन केंद्र सरकार एक्सपोर्ट करेगी देश विदेशों में बेचेगी ये केंद्र सरकार तय कर रही है जब केंद्र सरकार तय कर रही है तो फिर ये जिम्मेदारी लेनी चाहिए केंद्र सरकार को कि अगर वैक्सीन এক্সপ আৰু মুম্বাই ভাৰত বায়টেকে দিল্লী চৰকাৰলৈ দিয়া চিঠিখনৰ পৰা এইটো কথা স্পষ্ট যে ৰাজ্যবিলাকে বিচাৰিলেই ভেকচিন দিব পৰা নাযায় বৰঞ্চ কেন্দ্ৰীয় চৰকাৰৰ নীতি নিৰ্দেশনা অনুসৰিহে ৰাজ্যবিলাকক ভেকচিন যোগান ধৰা হ'ব আমাৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি এছ অ' এছ ছে বাৰু চ'ল এছ অ' এছ দিছে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীলৈ যে আমাক ভেকচিন লাগে প্ৰয়োজন হ'লে আমি এডভান্স টকা আগধন দিবলৈ ৰাজি আছোঁ কিন্তু আমাক ভেকচিন লাগে মহন্তই দিয়া শেহতীয়া টুইট অনুসৰি এতিয়া পঞ্চল্লিছ বছৰৰ উৰ্ধৰ মানুহৰ বাবে অসমত ভেকচিন মজুত আছে এক লাখ ঊনপঞ্চাছ হাজাৰ হাজাৰ ড'জ আৰু ওঠৰৰ পৰা চৌৰাল্লিছ বছৰ বয়সৰ বাবে ভেকচিন মজুত আছে দুই লাখ ষোল্ল হাজাৰ ড'জ ই খুব সাংঘাতিক ডাঙৰ অংক নহয় এইটো দুদিনতে শেষ হৈ যাব ভেকচিন এতিয়া এটাৰ পিছত এটাকৈ ভেকচিন প্ৰদান কেন্দ্ৰবোৰ বন্ধ কৰি দিয়া হৈছে একমাত্ৰ ভেকচিনৰ অভাৱৰ বাবে ওঠৰৰ পৰা চৌৰাল্লিছ বছৰলৈকে ভেকচিন দিয়াৰ কেন্দ্ৰ বৰ্তমান দুশ ষাঠিটা আছে আৰু পঞ্চল্লিছ বছৰৰ ওপৰত আমাৰ প্ৰায় নশৰ পৰা চৈধ্যশ ভেকচিন কেন্দ্ৰ আছে এতিয়া আহক আমি আলোচনা কৰোঁ তৃতীয় তৰংগৰ প্ৰসংগলৈ ভয়ংকৰ কথাটো হ'ল যে দ্বিতীয় তৰংগ মাৰ যোৱাৰ আগতেই দেশত তৃতীয় তৰংগ আৰম্ভ হোৱাৰ আশংকা আছে এই কথাটো অত্যন্ত গুৰুতৰ তৃতীয় তৰংগত ভাইৰাছটোৱে শিশুসকলক বেছিকৈ আক্ৰমণ কৰিব বুলি বিজ্ঞানীসকলে থাৱৰ কৰিছে কাৰণ ইতিমধ্যেই এই প্ৰতিষেধক প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে আৰু বহু মানুহ ইতিমধ্যে ক'ভিডত আক্ৰান্ত হৈছে গতিকে তেওঁলোকৰ স্বাভাৱিক এটা ইমিউনিটি স্বাভাৱিক এটা প্ৰতিৰোধ ক্ষমতা গঢ়ি উঠিছে মানুহে জ্যেষ্ঠসকলে নিজৰ নিজৰ ভাগে নিজৰ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰাৰ কাৰণে চেষ্টা কৰি আছে এনে অৱস্থাত ভেকচিনটো এটা নতুন টাৰ্গেট গ্ৰুপ ঠিক কৰিব সি এটা লক্ষ্য নতুনকৈ স্থিৰ কৰিব আৰু সেই লক্ষ্য শিশুসকল হৈ পৰিব পাৰে বুলি বাৰ বছৰত অনুৰ্ধৰ শিশু হৈ পৰিব পাৰে বুলি বিজ্ঞানীসকলে আশংকা প্ৰকাশ কৰিছে আৰু ভাৰতবৰ্ষত বাৰ বছৰৰ অনুৰ্দ্ধৰ শিশুৰ সংখ্যা এশ পঞ্চাছৰ পৰা এশ ষাঠি নিযুত অৰ্থাৎ পোন্ধৰ কোটিৰ পৰা ষোল্ল কোটি শিশুৰ সন্মুখত এতিয়া ভয়ংকৰ ডাঙৰ বিপদ যিটো আমি জ্যেষ্ঠসকলে নিয়ন্ত্ৰণ কৰিব নোৱাৰিলোঁ সেয়া এতিয়া শিশুৰ সন্মুখত উপস্থিত এই প্ৰসংগত আপোনালোকৰ সকলোৰে পৰিচিত বিখ্যাত হৃদয়োগ বিশেষজ্ঞ নাৰায়ণ হৃদয়ালয়ৰ প্ৰতিষ্ঠাতা আৰু নাৰায়ণ গ্ৰুপৰ যি অধ্যক্ষ ডক্টৰ দেৱী চেত্ৰী তেওঁ কি কৈছে এবাৰ চাই লওঁ আহক বাট অল আই ন' ফ্ৰম দি এক্সপাৰ্ট ইজ দে ইজ এ ষ্ট্ৰং পচিবিলিটি অফ এ থাৰ্ড ৱেভ লুকিং এট ৱাট হেপন ইন ইউ এছ এণ্ড ইউৰপ virus has behaved the same manner so we are likely to get the third wave and there is a possibility that the third wave virus will predominantly target the children mainly because adults are either infected or immunized so covid virus has to find the new host and the most vulnerable group in large number are the children so when I talk about children, let's talk about children less than 12 year old. Mm -hmm. We have nearly 150, 160 million of them. So there is a serious problem. If at all, I hope and pray to God it doesn't happen, but if it happens, we shouldn't run around uh, like what we are currently doing, because we never anticipated what uh, the, the, the volume of patients. ভগৱানে নকৰক ভাৰতবৰ্ষত তৃতীয় তৰংগ নাহক আৰু তৃতীয় তৰংগ আহিব বুলি সকলো সাৱধানতা চৰকাৰে গ্ৰহণ কৰক চৰকাৰৰ শুভ বুদ্ধি উদয় হওক সেই আশাৰে সাৰাংশমানতে সামৰিছোঁ নমস্কাৰ